তেওঁলোকে কবলৈ গ'লে এইটো এটা লজ্জাজনক বিষয়, যিহেতু আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে হওক, আমাৰ বিভিন্ন দল সংগঠনে আহি আমাৰ ৰাইজৰ দুখৰ সময়ত সহভাগী হ'বলৈ অহাৰ কাৰণে আমি তেখেতলোকক কোটি কোটি ধন্যবাদ জ্ঞাপন কৰিছোঁ বানাক্ৰান্ত ৰাইজৰ হৈ। আমিও সমাজৰ কৰ্মী হিচাপে বিচাৰোঁ যে আমাৰ জাতীয় সংগঠন ক'ত গ'ল, নিপাত। গতিকে আমাৰ জাতীয় সংগঠনে আজি আহি যেনেধৰণে তেওঁলোকে সহায় কৰিলে তেনেধৰণে কৰিব লাগে বুলি আমি ভাবিছিলোঁ, কিন্তু অহা নাই। আমি এতিয়া তেওঁলোককতো কাণত ধৰিব নোৱাৰোঁ। গতিকে আমি যিহেতু কৃষক মুক্তি সংগ্ৰাম সমিতি মুখ্যমন্ত্ৰী আহি আমাৰ মাজলৈ আহিছে, অনাগত দিনবিলাকত তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা আন্তৰিকতা আমাৰ থাকিব। আমি গতিকে ভাল পাইছোঁ এনেকুৱা ধৰণৰ দুখৰ সময়ত আহি কোনো দল সংগঠনে অহা নাই। তেওঁলোকে আহি যেতিয়া আমাৰ সমস্যা সমাধান আছে, ৰাইজৰ সমস্যাটো দেখিছে আপোনালোকে কেনেধৰণে কষ্টত আছে, এতিয়া মানুহ থকা পৰিৱেশে নহয়। গতিকে এইটোৱে আমি আহ্বান জনালোঁ। কিয় নাই অহা বুলি ভাবে আপোনালোকে জনগোষ্ঠী? কিয় নাই অহা এতিয়া তেওঁলোকক কি কম? মই কিছুমান বস্তু এনেকৈ ভাল, যিহেতু জাতীয় সংগঠনে সংবিধান ৰক্ষা কৰি সংগঠন কৰিব লাগে, কিন্তু আমি দেখিবলৈ পাইছোঁ তেওঁলোকে বিভিন্ন ডাঙৰ ডাঙৰ নেতা, বিয়াগুম নেতা, ৰাজনীতিবিদসকলৰ লগত সেইফালে দল সংগঠনৰ বুলি চিনাকি দিয়ে। কিন্তু প্ৰকৃতাৰ্থত আমি ভাবিব বিচাৰোঁ যে এনেকুৱা ধৰণৰ বানাক্ৰান্ত ৰাইজৰ লগতে তেওঁলোকে যিকোনো সমস্যাৰ সমাধানৰ কাৰণে তেওঁলোকে সংগঠনৰ সংবিধান ৰক্ষা কৰি এনেকুৱা ৰাইজৰ সমস্যাত সমভাগী হোৱাটো আমি বিচাৰিছিলোঁ, কিন্তু আমি দেখিবলৈ পোৱা নাই। জাতি সংগঠনৰতো ক'বলৈ আমি লজ্জাজনক বিষয়, কিন্তু আমাৰ জনজাতি সংগঠনসমূহৰ বিক্ৰী হ'ল নেকি সেই কথা আমি আজি ক'বলৈ গৈছোঁ। কিয়নো বিভিন্ন আজি দেখিবলৈ পাইছোঁ দদিয়া ৰাইজক দুখৰ সমভাগী ল'বলৈ আহিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে হওক বা অসমৰ বিভিন্ন সংগঠন সমিতি আহি আমাক এই দুখৰ সমভাগী ৰাইজৰ লগত বুজ লৈছে। কিন্তু আজিলৈকে চাৰিমাহ কাল হ'ল আমাৰ নিজৰ জনজাতি সংগঠনসমূহক আমাৰ দুখৰ দদিয়াত বুজ লোৱা নাই। গতিকে আমি আজি সেইটোৱে ক'ব বিচাৰিছোঁ, আমাৰ সংগঠনসমূহ আমাৰ ৰাজনীতিত বিক্ৰী হ'ল নেকি, সেই কথা আমি আজি অনুভৱ কৰিছোঁ। আমি সেইটোৱে ভাবিব লগা হৈছে আজি আমাৰ সংগঠনসমূহ ৰাজনীতিৰ ভিতৰত সোমাই চৰকাৰৰ লগত মিলিত হৈ বিভিন্ন ৰাজনীতি নেতাৰ লগত মিলিত হৈ আমাৰ আজি দদিয়া আমাৰ জনজাতি সংগঠনসমূহে আমাৰ নিজৰ জনজাতি আজিলৈকে চাৰিমাহ কাল ভুক্তভোগী পানীত হাঁহ চৰা অৱস্থাত ৰাইজে হৈ পৰিছে। গতিকে সেইখিনি হৈছে নেকি বুলি ভাবিছোঁ আৰু হৈছে বুলি আমি আজি অনুভৱ কৰিছোঁ। একদম ডাইৰেক্ট গোগামুখ বিক্ৰী। আপোনালোকে আহিছে, আপোনালোকক ধন্যবাদ দিছোঁ। কোনো পৰ্যায়লে নহা মানুহ সময় নাপায়। আগ
হয়ে যাবো।